গাইজ, কি খবৰ? বহুদিন পিছত আকৌ মানে কি মটৰ ব্লগিঙত আহিছোঁ। তো মাজে মাজে তেনেকৈ ভিডিঅ' দি আছোঁ, মানে কণ্টিনিউ কৰিব যদিও পৰা নাই, মানে কি তথাপিও চেষ্টা কৰি আছোঁ দিবলৈকে। তো আজি আকৌ চাম দে মানে। বাকী মানে কি গোটেইকেইজনে হঠাৎ মানে ৰাতি প্লেনিং এটা কৰিলোঁ যে বহুত দিনটো ক'তো যোৱা নাই, ওলাই তেনেকৈ সময় মিলা নাছিলে। তো সেইটো কাৰণে ভাবিলোঁ কি আজি অলপমান মানে এই নংপুৰ চাইড ঘূৰি আহোঁ গোটেইকেইজনে। তো বাকী গোটেইকেইজন বিশালতে ৰখি আছে আপোনাৰ এই খানৰ পৰা এই যোৱা নগৰ তাতে বেনেলি শ্ব'ৰুমত তাতে ৰখি আছে। মানে কি বেনেলিৰ পৰা আপোনাৰ দুখনমান বাইক যাব মানে। তো তাকে মানে কি ৰহিত তাতে যিহেতু কাম কৰি আছে, তো শিকি নাই কি মানে ক'লে। তো তালৈকে আমি গৈছোঁ এতিয়া বেনেলি শ্ব'ৰুমলৈকে। বাকী আপোনালোকক তাত গৈ কেনে দেখাই আছোঁ গোটেইখিনি। তো দেখা পাইছে মানে কি ব্ৰিজৰ কাম চলি আছে। তো সেইটো কাৰণে মানে কি ৰাস্তা বহুত বেছি মানে কি ট্ৰেফিক হৈ গৈছে। এই ৰাতিপুৱা এইটো বেছি টাইমো হোৱা নাছিলে, মানে কি দুৰ্গা পূজাৰ আগত ৰাস্তাটো একচুৱেলি বনাই দিয়াৰ কাৰণে মানে কি অলপমান সুবিধা হৈছে, নহ'লেতো আৰু মানে কি বহুত বেয়া আছিলে। এতিয়া মানে কি অলপমান এইটো বনাই দিছে, সেইটো কাৰণে অলপমান ভাল হৈছে। আপোনাৰ ৰাস্তাৰ কামটো মানে কমপ্লিট হ'লগৈ আৰু অলমষ্ট আপোনাৰ 2 ইয়াৰ্চ লাগি যাব, তেতিয়ালৈকে অলপমান কষ্ট হ'ব বাৰু। কিন্তু তাৰ মাজত চলি থাকিব লাগিব উপায় নাই, কিন্তু হোৱাৰ পিছত মানে কি ভাল লাগিব আৰু, অলপমান ফ্ৰী হ'ব ৰাস্তাবিলাক। তো ইয়াতে ভাইটি এজন ৰখি আছে, মানে সিও আমাৰ লগত আজি যাম বুলি কৈছিলে। তো তাকো একেলগে লৈ যাওঁ, বাকীকেইজনতো তাত আছে। এতিয়াৰ মানে কি ৰ'দটো অলপমান মানে কি ফ্ৰী হোৱাৰ কাৰণে ইয়াত মানে কি অলপমান চলাই কিনে এতিয়া শান্তি লাগিছে। তো 6 মাইল অলমষ্ট পাই গ'লোঁ আৰু বাকী বেছি দূৰ নাই বাৰু ইয়াৰ পৰা যাবলৈকে। তো তথাপি মানে কি খানাৰ পৰা হৈ কিনে কি ৰিটাৰ্ণ মাৰিম মানে, নহ'লে মানে ইফালেদি মানে কি গ'লে অলপমান টাইম লাগে আৰু ইয়াতে মানে ৰিক্সা নাই, ফুৰিবলৈকে জেগা নাই। তো সেইটো কাৰণে ডাইৰেক্ট খানাৰ পৰা হৈ কিনে ষ্ট কিনে তেনেকৈ ওলাব লাগিব। তো তাতে গৈ কিনে আৰু আহি পালোঁ এতিয়া বৰ্তমান বেনেলি শ্ব'ৰুম, এইটো দেখা পাইছে। তো বাকী পূৰা লাইন আপ হৈ গৈছে, বোলে আজি মানে বাইক কেইখন হ'ব, 1, 2, 3, 4, 5, 6, 7খন হ'ব বাইক। এতিয়ালৈকে আহিব নাই বিপ্লৱ, বহুত দিনৰ পিছত বনাই কেনে না বিপ্লৱৰ পৰা নতুন বাইক, জাষ্ট যি এক্সটাৰ দিছিল তাৰপিছত বাইক পুৰা কালাৰ চেঞ্জ হৈ গৈছে। বিশালৰো নতুন বাইক, দুখন এম আছে, R1 এইফালে আছে, SRK 400, এইখনৰ চাউণ্ড পুৰা একদম খাটানদাক চাউণ্ড মানে। তো বেছি দেৰি নকৰি কেনে আৰু ইয়াৰ পৰা তাতে ওলাই দিওঁ আৰু। কি চব পেট্ৰল পাম্পত মানে কি তেল তেল ভৰ হৈ গ'ল এইফালে ৰজত, বহুত দিন পিছত আহিছে। তো ইয়াৰ পৰা ডাইৰেক্ট ষ্টাৰ্ট কৰি দিছোঁ আৰু ৰাইডটো। তো আপোনালোকে কণ্টিনিউ কৰি চাই থাকিলে হ'ল আৰু লাষ্টলৈকে, তো জনাব কেনেকুৱা লাগে কি লাগে, কাৰণ মইতো একদম লাষ্টত যাম আৰু মই ফালা চিলা নকৰোঁ যিহেতু মানে কি গাড়ীৰ মোৰ পিছৰ মাষ্টাৰ চিলিণ্ডাৰটো বেয়া হৈ আছে। তো ব্ৰেকিঙৰ বহুত ইছ্যু হৈ আছে, তো সেইটো কাৰণে মানে কি মই এটা কডিট কৰি থাকিব লাগিব বেছি ফালা চিলাৰ নহয়, জাষ্ট ফিল লৈ কেনে কৰি থাকিব। তো আপোনালোকে লগত ফিল লৈ থাকিব, তো যিমানখিনি পাৰোঁ যেনেকৈ পাৰোঁ। বেলেগ মানে কি হওক আপোনাৰ যিয়ে হওক 600 cc পৰা ষ্টাৰ্টিং হয়, 600 cc হওক 900 হওক যিয়ে হওক মানে কি মানে কি চলোৱা মজাটো বেছি বেলেগ, মানে কিবা এটা বেলেগ ফিল মানে মনত, মানে যিটো পাব্লিক ৰিয়েকশ্যন হয় বহুত বেছি ভাল লাগে মানে সেইটো চাই কেনে। মেঘালয় ৰোড সোমাই গ'লোঁ অলৰেডি, মানে কি ইফালেতো দেখা পাইছে আৰু ৰাস্তা পৰা ক্লিন আপ হৈ আছে। তো আমাৰ ইহঁতে আৰু মানে কি বহুত দিন পিছত চান্স পাইছে, একদম মানে কি ৰেষ্ট লোৱা নাই আৰু, এতিয়া কোনে ক'ত যায় মানে হিচাপ নহ'ব, দেখা পোৱাটো জানে আছে আৰু। মই কিন্তু একদম লাহে লাহে গৈ থাকিব লাগিব কাৰণ ৰিস্ক আছে বহুত, সেইটো কাৰণে মানে কি ইমান ফলা চিৰা কৰিব অলপমান দিগদাৰ হৈ যাব, মানে নহ'লে প্ৰব্লেম হৈ যাব।
So, I will be a little bit of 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 a little bit Can I feel? So, yeah,
পেগি সেকি খোৱা হৈ গল এতিয়া মানে ডাইৰেক্ট উলাই দিম আৰু পুৰা বাইকবিলাক এটা লাইন আপ কৰাই লৈছোঁ এনেকৈ অলপ সোনকালে চব অলপমান মানে কি ৰিল চিল হৈ গৈছে কিবা কিবি তো এতিয়া মানে ডাইৰেক্ট আৰু ঘৰত সেয়া বেয়া বস্তু খাই আছে ব্ৰেকফাষ্টটো কৰি দিলোঁ ঘৰত যিহেতু একো খাই অহা নাছিলোঁ তো ইয়াৰ পৰা মানে কি আমাৰ এজন মানে কি ৰাইডাৰ এজন মানে কি ডাইৰেক্ট শ্বিলঙলৈকে যাব তেওঁ কি মানে কি ফ্ৰেণ্ড আছে তাৰ তো ৰাতি কি ৰিটাৰ্ণ হ'ব এই এছ আৰ কে 400 এখন তো আমি বাকীকেইজন আৰু ইয়াৰ পৰা ৰিটাৰ্ণ মাৰি দিলোঁ তো বেছি মানে কি দীঘলীয়া নকৰোঁ ভিডিঅ'টো আৰু অলপমান কৰি কিনে আৰু মানে ষ্টপ কৰাই দিম ছিক্স মাইল আহি পালোঁ ইয়াতে পুৰা ট্ৰেফিক জামত ফাঁচি আছোঁ মানে পুৰা একদম ইফালেও যাব নোৱাৰি সিফালেও যাব নোৱাৰি অকণমান আগলৈকে গুচি যাওঁ বাৰু তো ভিডিঅ'টো আৰু বেছি দীঘল নকৰিলোঁ ইয়াতে চেছ কৰিলোঁ যদি চাই পেলাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব লগতে এটা বেল আইকনটো দবাই দিব আৰু আগলৈকে যেন নতুন নতুন ভাল ভাল ভিডিঅ' কিছুমান দিবলৈ পাৰোঁ তো আপোনালোকে আশীৰ্বাদ কৰিব